আকৌ নতুনকৈ সরকারি ঘৰৰ লিস্ট প্রকাশ পালে এই লিস্ট সম্পূর্ণ হৈ অফিচৰ পৰা এপ্ৰুভ অপ্রুভ ওলাই ওলাইছে গতিকে আপোনালোকৰ যদি নাম এই লিস্টত থাকে বা অন্তৰ্ভুক্ত হৈ আছে কিন্তু আপোনালোকে নতুন ডিজাইনৰ একটা ঘর লাভ কৰিব তো আপোনালোকে কেনেকৈ এই নতুন যিটো লিস্ট ওলাইছে কেনেকৈ চেক পাৰিব আজের এই ভিডিওর জড়িয়ে দেখাম গতিহ্যে আপনাদের ভিডিওটি স্কিপ থাকক মই আপোনালোকক স্টেপ বাই দেখুৱাই দিম তো ফ্রেন্ডস ফার্স্ট টাইম আপোনালোকে কি কৰিব আপনার মোবাইলৰ যিকোনো এটা ব্রাউজার ওপন কৰি আপোনালোকে জাস্ট লিখিব জিঅ' টেক হাউচ দুহেজাৰ বাইছ বুলি লিখি আপোনালোকে ছাৰ্চ কৰি দিব চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত প্ৰথম যিটো ৱেবছাইট আহিছে দেখিবলৈ পাইছে পি এম এ ৱাই জি পাৰ্মানেণ্ট ৱাইচ লিষ্ট তো আপোনালোকে এই অপশ্যনটোত ক্লিক কৰিব লাগিব আৰু ফ্ৰেণ্ডসকল আপোনালোকে কি কৰিব আপোনালোকৰ বাবে মই ডাইৰেক্ট বিৰোধী ডিছক্ৰিপশ্যনত এই লিংকটো দি থ'ম আপোনালোকে এনেকুৱাকৈ আহিব অহাৰ পিছত আপোনালোকে জাষ্ট অলপ স্ক'ল ডাউন হয় ইয়াতে আপোনালোকে দেখিব পাইছে পি এম জি পাৰমানেণ্ট ৱেছলিষ্ট এনেকুৱাকৈ আহি গৈছে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ আপোনালোকে দেখিবলৈ পাইছে আমাৰ যিহেতু গ্ৰামীণৰ তো আপোনালোকে কি কৰিব ইয়াতে এটা অপশ্যন দেখিবলৈ পাইছে পঞ্চায়ত ৱাইজ পাৰ্মানেণ্ট ৱেয়াৰ লিষ্ট পিৰিয়ড লিষ্ট ইজ এভেইলেবল সেয়ালৈ আপোনালোকে এই যিটো হেয়াৰ অপশ্যন দেখিবলৈ পাইছে এই হেয়াৰ অপশ্যনৰ ওপৰত ক্লিক কৰিব লাগিব ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত তেনেকুৱাকৈ প পাপিব আপোনালোকে জাষ্ট অ'কে অপশ্যনত ক্লিক কৰিব অ'কে অপশ্যনত ক্লিক কৰাৰ লগে লগে ডাইৰেক্ট আপোনালোকক এই ৱেবচাইটলৈ ৰিডেক্ট কৰি লৈ আহিব রিডাইক হওয়ার পিছ ফ্রেন্ডকাল আপনারা জাস্ট ফার্স্ট টাইম ইয়ার আপনাদের ইস্টেট সিলেক্ট করব আমার যেহেতু অক অমট চিলেক্ট করার পিছন আপনারা আপনার নিজের নিজের ডিস্ট্রিক্ট সিলেক্ট করব ডিস্ট সিলেক্টার পিছত আকু আপনার আপনার সাব ডিস্ট সিলেক্ট করব তো আপনারা আপনাদের পঞ্চায়েত সিলেক্ট করে দিব সিলেক্ট করার পিছত আপনারা জাস্ট কি করব এই যে আপনারা দেখব কেপসাগুট এই মাইনাস প্লাস করে আপনার যা হয় সেই বহাই দিব মানে বহাই দিয়েছো বহাই দিয়ার পিছত আপনারা জাস্ট কি করব এই সাবমিট অপশনত ক্লিক করে দিব সাবমিট অপশনত ক্লিক করারে কিন্তু আপনার সম্মুখত এই লিস্ট খাই যাব আপোনালোকে কৰিব নতুন লিষ্টটো আহি যাব তো এতিয়া যদি আপুনি বিচাৰে তেনেক্ষেত্ৰত আপোনালোকে পি ডি এফ ডাউনলোড অপশ্যনত ক্লিক কৰিব পাৰিব ক্লিক কৰি আপোনালোকে কিন্তু পি ডি এফ ফাইলটো ডাউনলিং কৰিব পাৰে অৰ্থ আপোনালোকে একচালতো ডাউনলোডিং কৰিব পাৰিব আপোনালোকে যেতিয়া নেকি পি ডি এফ ফাইলটো ডাউনলোডৰ নামটো ইয়াৰ পৰা কিন্তু চেক কৰিব পাৰিব যদি আপোনাৰ নাম এই লিষ্টত আছে তেনেক্ষেত্ৰত আপোনালোকে নতুন ডিজাইনৰ এটা কিন্তু গঢ় লাভ কৰিব ত' ফেনসকল আশা কৰিছোঁ আপোনালোকে নিশ্চয় জানিব পাৰিলে যে কেনেকৈ আপোনালোকে নতুনকৈ জিঅ' ট্ৰেকিং হোৱা নতুন লিষ্টটো প্ৰকাশ পাইছে সেইটো আপোনালোকে কেনেকৈ চেক কৰিব পাৰিব চব ফেন হাজাৰ মানুহৰ নাম আছে ইয়াতে চাওক এহেজাৰ কিমানলৈকে চাওক এহেজাৰ তেইছলৈকে ওলাই আহিছে তো ইয়াতে হাজাৰ হাজাৰ মানুহৰ নাম আছে কিয়নো বৰ্তমান সময়ত বহু সংখ্যক মানুহৰ নাম নতুনকৈ কিন্তু ইয়াতে ইনক্লুড কৰা হৈছে গতিকে আশা কৰিছোঁ আপুনি নিশ্চয় জানিব পাৰিলে যে নতুনকৈ জিঅ' টিউবিং হোৱা লিষ্টটো আপোনালোকে কেনেকৈ চেক কৰিব পাৰিব যদি জানিব পাৰে ভাল পালে নিশ্চয় লাইক এটা কৰিব আৰু আগলৈ এনেকুৱা হেল্প লোৱাৰ গুৰুত্বপূৰ্ণ ভিডিঅ' মোৰ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব